हेलो फ्रेंड्स, वेलकम एंड वेलकम बैक टू माय यूट्यूब चैनल। मोर यूट्यूब चैनल सकलों के स्वागत जानसो। आज मैं अपना ऊर आमरसार लिशो और इनको आमरसार बनाले के बेहद ना प्रथम आम खी लो आम ध्यान रखिए जो आम बेहद ना एकदम गोटा गोटा और कौ बेहद नथका आम लब बाची बाची और देखि सब जो फटाओ नाथके गुटा और एने के धुनिया आमबूर लैसो। एखिनि मैं प्रथम धुई लैसो। এই আমখিনি মই ভালকৈ ধুই লৈছো আৰু এতিয়া সাফা কাপোৰ এখন লৈছো আৰু কাপোৰখনৰে মই গুটেই আমবোৰ এটা এটাকৈ মুচি যাম, মানে পানীখিনি মুচি দিম। এসাক মই এটা এটাকৈ গুটেই ভালকৈ পানী অকণো ৰৈ নোযোৱাকৈ আমবোৰ মুচি লম, গুটেই আমকিটা এনেকৈ মুচি লম। এয়া গুটেইখিনি মুচা হৈ গ'ল মোৰ। এনেকৈ শুকান কাপোৰ এখনেৰে ভালকৈ আমৰ পানীখিনি মুচি ল'ব। এতিয়া মুচি লোৱা আমখিনি মই ৰ'দত দিছোঁ যাতে ইয়াৰ পানীৰ ভাপটো উৰি যায়। সেইকাৰণে আধা বেলা সময় মই ৰ'দত দি এই আমখিনিৰ পানীৰ ভাপটো জুৱাই ল'ম। এয়া মোৰ ৰ'দত দিয়া হৈ গ'ল আমখিনি। এতিয়া ভালকৈ শুকলে গোটেই আমখিনি। এতিয়া মই লৈছোঁ কাটিবলৈ, মানে টুকুৰা কৰি ল'ম এটা জোখত। আৰু কিয়নো মই এনেকৈ দেখুৱাইছোঁ আপোনালোকে চাই চাব। এনেকৈ গোটেই আমখিনি এটা জোখত টুকুৰা টুকুৰ কৰি ল'ম। এতিয়া টুকুৰা কৰা আমখিনি মই ইয়াৰ গুটিটো এৰুৱাম আৰু লগতে ওপৰত যিটো ইয়াৰ দেখিছেনে মই দেখুৱাই দিম। ওপৰত এটা বাকলি থাকে সেইটো এৰুৱাই ল'ম। সেইকাৰণে মই এনেকৈ গোটেইখিনি ভালকৈ দেখুৱাইছোঁ যাতে আপোনালোকে মিছ নকৰে আৰু আমৰ আচাৰখিনি বহুত ধুনীয়া হয়। এয়া গুটিটো এৰুৱাই ওপৰত এনেকৈ পাতলকৈ বাকলি এখন থাকে সেইখনো এৰুৱাই ল'ব। তেতিয়া আমত মানে মছলাখিনি লাগি যায়, ওপৰতে ৰৈ নাযায়, মছলা আমৰ ভিতৰত সোমাই যায়। ইয়াৰ দেখিছেনে মই এনেকৈ এৰুৱাই লৈছোঁ, ওপৰত এনেকৈ বাকলি থাকে। এয়া মোৰ গোটেই আমখিনি বাকলি এৰুৱা হৈ গ'ল। এয়া গোটেইখিনি এনেকৈ লৈ লৈছোঁ বইল এটাত। এতিয়া দিম ইয়াত নিমখ, আৰু নিমখ বেছিকৈ দিব লাগিব, একদম যিমান পাৰে সিমান বেছিকৈ দিব লাগে। মানে এটা জোখত দিব যাতে নিমখ আমখিনি গলোৱাত সহায় কৰে, নিমখে ইয়াৰ পানীখিনি ওলাই যাব দিব লাগিব। সেইকাৰণে মই নিমখ দিম আৰু ইয়াৰ পিছত মই নিমখ ব্যৱহাৰ নকৰোঁ। আৰু চাই যাব আগলৈ মই দেখুৱাই যাম কেনেকৈনো কি কৰোঁ। এয়া মই ভালকৈ নিমখ সানি লৈছোঁ, সানি পেলাই দিম আৰু লাষ্টত ওপৰে পৰা আৰু অলপ ছটিয়াই দিছোঁ। এনেকৈ অলপ নিমখৰ পৰিমাণটো বেছিকৈ দিব। এয়া হৈ গ'ল। এতিয়া এনেকৈ নিমখ দি লোৱা আমখিনি দুদিন দুৰাতি ৰাখিব লাগিব। আৰু সেইকাৰণে মই এখন ঢাকোন লৈছোঁ আৰু ঢাকোনখন ধ্যান ৰাখিব যাতে কোনো ফাঁক নাথাকে আৰু জোখৰ ঢাকোন হয়। আৰু ইয়াৰ ওপৰত এখন কাপোৰ দি ল'ম, আপোনালোকে মাজতো কাপোৰখন দি ল'ব পাৰে। আৰু এইখিনি দুৰাতি মই এনেকৈ ৰাখি থ'ম ইয়াৰ নিমখৰ পানীখিনি ওলাই যাবলৈ। এয়া চাওক মই দুৰাতি এনেকৈ থৈছিলোঁ আৰু এয়া দেখিছেনে নিমখৰ পানী ওলাই গৈছে। এনেকৈ মজিবলৈ দিব, দুৰাতি এনেকৈ ৰাখি থ'ব। এয়া চাওক মই নিমখৰ পানীখিনিৰ পৰা আমখিনি টুকি ল'লোঁ আৰু এয়া কিমানখিনি নিমখৰ পানী ওলালে দেখিছে। এইখিনি আমৰ পানী হয় আৰু নিমখে গলাই পেলাই আমৰ পানী উলিয়াই দিলে। আৰু এতিয়া মই এইখিনি আমখিনিত ভালদৰে হালধি সানি ল'ম, অলপ বেছিকৈ হালধি দিম। এইখিনি গোটেইখিনি মিক্স কৰি ল'ম হালধি। এনেকৈ বেছিকৈ নিমখ দি ল'লে আৰু আমৰ আমখিনি গলাই পেলাই এই পানীখিনি উলিয়াই দিয়া তেতিয়া ইয়াত কেতিয়াও ভেঁকুৰ নধৰে। আমৰ আচাৰ এনেকৈ বনালে বহুত ধুনীয়া হয়, আপোনালোকে যিমান দিন ৰাখিব পাৰে সিমান দিনলৈকে ভাল হৈ থাকিব। এতিয়া এইখিনি মই হালধি সানা আমখিনি দুদিন ৰ'দত দিম। এতিয়া মছলা ৰেডি কৰি ল'ম। এয়া হৈছে সৰিয়হ আৰু এয়া মেথি গুটি আৰু এয়া লৈছোঁ ৰান্ধনি গুটি, এয়া জৰণি গুটি আৰু এয়া ধনিয়া গুটি, এইখিনি জিৰা আৰু এয়া গুৱামুৰি। আপোনালোকে নিজৰ ইচ্ছানুসৰি মছলাৰ পৰিমাণটো ৰাখিব। এতিয়া কেৰাহী এখন গৰম, পেন এখন গৰম কৰিবলৈ দিছোঁ আৰু ইয়াত মছলাখিনি অলপ
ভাজি লম অকমান কেৰাহীখন গৰম হোৱাত আপোনালোকে মছলাখিনি দিব তেতিয়া পুৰি নাযায় নহলে আৰু জুই ফ্লেমটো লো কৰি ৰাখিব এয়া সব অকমান ৰঙচোহাত এতিয়া ধুনিয়াখিনিও দিছো এখিনিও অকমান ভাল ভাজি লম অলপ ৰঙচোহা হোৱাকে এয়া মোৰ হৈ গল মছলাখিনি ভজা এখিনি আৰু এতিয়া মই আকৌ পেনখনত সৰিয়হখিনি ভাজি মই এই সৰিয়হখিনি এক্সট্ৰাকে ভাজিছো আৰু আপোনালোকে এনেকে এক্সট্ৰাকে ভাজিব এয়া হৈ গল ভজা এতিয়া এয়া মছলাখিনি গুড়ি কৰি লৈছো মিক্সিত আৰু এয়া সৰিয়হ সৰিয়হখিনি অলপ বেছিকৈ গুড়া কৰি লব এতিয়া কেৰাহী এখন গৰম হ'বলৈ দিছো আৰু কেৰাহীখন গৰম হোৱাত মই ইয়াত মিঠাতেল ঢালি লম আৰু এখিনি প্ৰথমে ভালকৈ উতলাই ল'ব লাগিব মিঠাতেলখিনি এয়া প্ৰথমে অলপ দিছো মিঠাতেল এয়া মিঠাতেলখিনি গৰম কৰাই হৈ গ'ল আৰু এতিয়া ঠাণ্ডা হোৱাৰ পিছত এতিয়া মই মছলাখিনি মিক্স কৰি লৈছো এয়া প্ৰথমে মছলাখিনি দিছো আৰু এতিয়া দিম সৰিয়হৰ গুড়াখিনি এইখিনি ভালকৈ মিক্স কৰি ল'ম এনেকৈ প্ৰথমে তেলখিনিত আগে মছলাখিনি ঢালি ল'ব আৰু ঢালি এইখিনি অলপ মিক্স কৰি ল'ব এয়া আমখিনি দুদিন শুকাবলৈ দিলোঁ আপোনালোকে ইচ্ছা কৰিলে এদিন শুকুৱাইও দিব পাৰে মই দুদিন শুকুৱাইছোঁ এয়া এতিয়া গোটেই আমখিনি ইয়াত ঢালি ল'ম এয়া গোটেই আমবোৰ লৈ ল'লোঁ এতিয়া ভালদৰে এইখিনি মছলাখিনি সানি ল'ব আৰু চামুচতকৈ হাতেৰে ভাল হয় আপোনালোকে হাতেৰে কৰিব এয়া গোটেইখিনি যাতে আমৰ মছলাবোৰ লাগি ধৰে তেনেকৈ মিক্স কৰিব আৰু একদম ধুনীয়াকৈ সানি ল'ব অলপ এইখিনি ভালদৰে মই সানি ল'লোঁ এয়া চাওক এইখিনি সানি ল'লোঁ এয়া সানা হ'ল গোটেই মছলাখিনি এতিয়া লৈছো এয়া শুকান জলকীয়া আপোনালোকে পেকেটৰ জলকীয়াও ল'ব পাৰে এইখিনি মই অকণমান আধা পিচা কৰি লৈছোঁ দেখিছে মই কেনেকুৱা জোখত পিচিছোঁ এইখিনি শুকান জলকীয়া হয় আৰু এইখিনি এতিয়া মিক্স কৰি ল'ম এয়া ভালদৰে গোটেইখিনি অলপ অলপকৈ দি মই এইখিনি সানি লৈছোঁ আৰু এতিয়া চামুচ ব্যৱহাৰ কৰিছোঁ নহ'লে মোৰ হাতখন জ্বলিব সেইকাৰণে এনেকৈ মিক্স কৰি ল'ব এয়া মোৰ আমৰ আচাৰ ৰেডি হৈ গ'ল আৰু মই একেবাৰে বৈয়ামত ভৰাই দিলোঁ আৰু বৈয়ামটো ভালদৰে ধুই ৰ'দত শুকুৱাই লৈছোঁ যাতে ইয়াত পানীৰ ভাৱ ৰৈ নাযায় গৰম কৰি লৈছোঁ বৈয়ামটো আৰু এতিয়া এইখিনি দুদিনমান ৰ'দত দিয়াৰ পিছত যেতিয়া ইয়াৰ আমৰ পৰিমাণটো অলপ কমি আহিব তেতিয়া নিজৰ ইচ্ছা অনুসৰি মিঠাতেল আৰু অলপ গৰম কৰি বটলত ঢালি দিম আৰু মোৰ এই আমৰ আচাৰ ৰেচিপিটোনো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব লগতে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদিহে মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই অল কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ পাই থাকে আজিলৈ বাই বাই পুনৰ লগ পাম অন্য এটি ভিডিঅ'ৰ সৈতে থেংকছ ফৰ ৱাচিং